400 কোটি টকা 2951 কোটি টকা তাৰ বিপৰীতে এইবাৰ আমি ক্যাপিটাল ইনভেষ্টমেন্ট কৰিছো প্ৰায় 25,000 crores তাৰ মানে আমি প্ৰতিটো টকা এটা বছৰত অসমৰ দৰে ৰাজ্য এখনে 25,000 কোটি টকা অকৰ মূলধনী ব্যয় কৰিব পৰাটোৱে আমাৰ ৰাজ্যৰ বিত্তীয় ব্যৱস্থাৰ পজিটিভ যেটো এটা মোৰ দৃষ্টিত যে one of the best managed fiscally prudent state তাক আজি প্ৰমাণ কৰিছে ভাৰত চৰকাৰে আমাক ডেপ জিডিপি ৰেশিও 32% লৈকে অনুমোদন কৰি থৈছে we are maintaining it 50%. এই ধৰণৰ ৰাখি এইবাৰ বিত্তমন্ত্ৰী ঘোষণা কৰিছে অৰুণোদয় আঁচনি প্ৰায় 37 লাখ হিতাধিকাৰীলৈ বৃদ্ধি পাব আৰু আমি ইমানো চিন্তা কৰিছো যে যেহেতু নিৰ্বাচন ফেব্ৰুৱাৰী মাহত হ'ব ঘোষণা মাৰ্চ এপ্ৰিল মে অৰুণোদয় পাব নাপাব মানুহৰ মাজত সংশয়ও হ'ব পাৰে যদি নিৰ্বাচনী আয়োগে নিৰ্বাচনৰ সময়ত আমাক অৰুণোদয় দিবলৈ অনুমতি নিদিয়ে তেতিয়ালে আমি ফেব্ৰুৱাৰী মাহতে যাতে আগতীয়াকৈ 4 মাহৰ অৰুণোদয় দি দিব পাৰো তাৰো ব্যৱস্থা এই বাজেটত আমি ৰাখিছো যদি আমাক অনুমতি দিয়ে প্ৰত্যেক মাহত দি যাব আমি নিৰন্তৰভাৱে দি যাম কিন্তু যদি আমাক অনুমতি নিদিয়ে যে এটো পলিটিক্যাল স্কিম আপোনালোকে দিব নোৱাৰে তেতিয়াহলে আমি ফেব্ৰুৱাৰী মাহতে অৰ্থাৎ মে এপ্ৰিল মাৰ্চ ফেব্ৰুৱাৰী 4 লাগে তাৰো ব্যৱস্থা এই বাজেটত আমি ৰাখিব পাৰিছো তা এই কথাবিলাকে বুজাই যে অসম বিত্তীয়ভাৱে মুখ্যমন্ত্ৰীৰ আসনৰ পৰা মই অসমৰ আত্মসহায়ক গ্ৰুপৰ সদস্যসকলক প্ৰতিশ্ৰুতি দিছিলো যে আপোনালোকক আমি উদ্যমিতাৰ বাবে নতুন আপোনালোকে যাতে সৰু সৰু ঘৰতে থাকি মৌ পালন হ্যান্ডলুম এই কামবিলাক কৰিব পাৰে প্ৰথমে 10,000 পিছত আমি 25,000 টকাকৈ আগবঢ়াম 1 এপ্ৰিলৰ পৰা বিহালীত আমি অসমৰ 30 লাখ মহিলাক 10,000 টকা কৰি দিয়াৰ মুখ্যমন্ত্ৰীৰ মহিলা উদ্যমিতা আঁচনিৰ আমি আৰম্ভণি কৰিম মুখ্যমন্ত্ৰীৰ নিযুত মইনা আঁচনি যোৱা বছৰতকৈ এইবাৰ হিতাধিকাৰী প্ৰায় দুগুণতকৈ বেছি বৃদ্ধি হ'ব কাৰণ বিশ্ববিদ্যালয়বিলাকত কলেজবিলাকত একাংশ ছাত্ৰ ছাত্ৰী পঢ়ে তেওঁলোকে সেলফ ফাইনেন্স স্কিমত পঢ়ে আগতে তেওঁলোক এই স্কিমৰ অন্তৰ্ভুক্ত নাছিল এইবাৰ আমি তেওঁলোকক এই স্কিমৰ অন্তৰ্ভুক্ত কৰিছো 2006 চনৰ আগত প্ৰতিষ্ঠা হোৱা সমূহ মহাবিদ্যালয়ক এইবাৰ আমি প্ৰাদেশিকৰণৰ প্ৰতিশ্ৰুতি দিছো তাৰ লগতে 6 শিডিউল এৰিয়া আৰু শৈক্ষিকভাৱে পিছপৰা অঞ্চলত আমি কিছু কনসেশন কোৱালিফিকেশনৰ পৰা নাম্বাৰ অফ ষ্টুডেন্ট যিমান বিলাক আগৰ আইনত কোৱালিফিকেশন আছিল ইয়াত আমি শিথিলতা দিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছো মুখ্যমন্ত্ৰী জীৱন প্ৰেৰণা এটা নতুন স্কিম অসমত যেতিয়া এজন লৰাই গ্ৰেজুৱেট পাছ কৰে দেউতাক মাকে লৰাজনক পইচা দিয়া বন্ধ কৰি দিয়ে যে তুমি তো এটা গ্ৰেজুৱেট পাছ কৰিলা কিন্তু লৰাজনে গ্ৰেজুৱেট পাছ কৰিয়ে কৰ্মসংস্থাপন এটা নাপায় কিন্তু যিদিনাখনৰ প্ৰায় গ্ৰেজুৱেটৰ মাৰ্কশিটখন পালে লৰা ছোৱালীয়ে দেউতাক মাকক পইচা খুজিবৰ কাৰণে বেয়া পায় আমি তেনে সকলো ছাত্ৰ ছাত্ৰী যদিহে নিযুত মইনাৰ তেওঁ হিতাধিকাৰী নহয় দুটা পইচা দিয়াৰ কোনো মিনিং নাই আমি গ্ৰেজুৱেট অসমৰ পৰা জুন লৰাই গ্ৰেজুৱেট পাছ কৰিব তাক আমি 12 মাহৰ কাৰণে 2500 টকাকৈ আমি এটা স্কলাৰশ্বিপ দিম আৰু কোনোবা এজন লৰাই যদি কয় মই যে দিল্লীত আইএছৰ পৰীক্ষা দিব কোচিং কৰিব খুজিছো বুলে মই কৰবাত ম্যানেজমেন্টৰ পৰীক্ষা দিব যাব খুজিছো তেওঁ যদি আবেদন কৰে যে মোক 2500 কৈ মাহত নালাগে একেলগে 25000 টকা লাগে আমি 25000 টকা এটা একেলগে আমি দি দিম নিযুত মইনা আঁচনি পিজি লৈকে আছিল
কিন্তু ৰিচাৰ্চ স্কলাৰ আমাৰ ইউনিভাৰ্চিটিত বহুত ল'ৰা ছোৱালী আছে, তেওঁলোকৰ খৰচো বেছি। এইবাৰ আমি ৰিচাৰ্চ স্কলাৰসকলকো 25,000 টকাকৈ দিয়াৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। দিব্যাংগ হ'লে তেওঁলোকে 50,000 টকা পাব। ইয়াৰ উপৰিও মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অভিযান আমি 1 লাখ টকাকৈ 25,000 যুৱক যুৱতীক দিছিলোঁ। এইবাৰ অক্টোবৰক আমি তেওঁলোকক ছেকেণ্ড ইনষ্টলমেণ্টটো দিম। যিসকলে বাইক টাইক কিনি ল'লে তেওঁলোকে নাপাব, যিসকলে সফল ব্যৱসায় কৰিছে তেওঁলোকক আমি আৰু 1 লাখ দিম। অতিৰিক্তকৈ আৰু 75,000 যুৱক যুৱতীক আমি 1 লাখকৈ টকা দিম। অহা আমি এনে ডেট এটা ঠিক কৰিছোঁ, 8 অক্টোবৰ তাৰিখে আমি নতুন কৰি আৰু 40,697 গৰাকী ল'ৰা ছোৱালীৰ হাতত নিয়োগ পত্ৰ তুলি দিম। ইয়াৰ ফলত আমাৰ চৰকাৰৰ দিনত চাকৰি পোৱা ল'ৰা ছোৱালীৰ সংখ্যা 1,60,000ৰ সংখ্যা অতিক্ৰম কৰিব। মূল্য বৃদ্ধিৰ ওপৰত আমি প্ৰায়ে আলোচনা কৰোঁ। এইবাৰ আমি এটা নতুন স্কিম আনিছোঁ, যাৰ ৰেচন কাৰ্ড আছে তেওঁলোকে বজাৰৰ মূল্যতকৈ 25 টকা মূল্যত কম 1 কেজি মচুৰ দালি পাব। আৰু যদি পৰিয়ালটো ডাঙৰ হয়, 5 জনতকৈ বেছি মেম্বাৰ থাকে, তেওঁক আমি 2 কেজি দিম। তাৰ উপৰিও চেনি আমি বজাৰৰ মূল্যতকৈ 20 টকা কমত দিম আৰু আমি নিমখো আমি বজাৰতকৈ 10 টকা মূল্যত কম দিম। গভৰ্ণমেণ্ট এমপ্লয়িজৰ কাৰণে এইবাৰ আমি কেইটামান লেণ্ডমাৰ্ক ডিচিশ্যন আনিছোঁ। এটা হ'ল 2005ৰ আগত এপইণ্টমেণ্ট প্ৰচেছ আৰম্ভ হ'ল, কিন্তু কিবা কাৰণত এপইণ্টমেণ্টখন 2006ত পালে। আমি তেওঁলোকক OPSলৈকে লৈ যাম। NPSৰ জেগাত তেওঁলোক OPSত যাব। ইয়াৰ ফলত ৰাজ্য চৰকাৰত 30,000 নতুন কৰ্মচাৰী OPSত অন্তৰ্ভুক্ত হ'ব। যিসকলে UPSত যাব খোজে আমি UPSত যাব সুবিধা দিম। সকলোতকৈ ডাঙৰ কথা, মুখ্যমন্ত্ৰী লোকসেৱা আয়োগ যোজনা, য'ত আজিৰ দিনত 2,10,000 গভৰ্ণমেণ্ট এমপ্লয়ীয়ে ৰেজিষ্টাৰ কৰিছে, এতিয়াৰ পৰা মেডিকেল কলেজ, কেঞ্চাৰ হস্পিটেলত তেওঁলোকে কেছলেছ ট্ৰিটমেণ্ট পাব। আৰু এই বছৰৰ শেষৰ ফালে নাৰায়ণ হৃদয়ালয়া হওক, এপ'ল' হওক, তাতো আমি কেছলেছ ব্যৱস্থা ৰূপান্তৰকৰণৰ দিশত আমি এই ব্যৱস্থাটোক আগুৱাই লৈ যাম। সকলোতকৈ ডাঙৰ কথা হৈছে যে NHM সৰ্বশিক্ষা, যিবিলাক এনেকুৱা ধৰণৰ ছ'চাইটিত কাম কৰে, চৰকাৰী কৰ্মচাৰী নহয়, তেওঁলোককো এইবাৰ আমি মেডিকেল ৰিইম্বাৰ্চমেণ্টৰ সুবিধা কৰিম। NHM, SSA ইয়াত কাম কৰা কৰ্মচাৰীসকলেও এতিয়াৰ পৰা 100% মেডিকেল ৰিইম্বাৰ্চমেণ্ট পাব। এইটো এটা বহুত ডাঙৰ সুবিধা তেওঁলোকৰ কাৰণে আমি আগবঢ়াইছোঁ। অংগনবাদী, আশা কৰ্মী, মিড ডে মিল ৱৰ্কাৰৰো দৰমহা আমি বৃদ্ধি কৰিম। ফিক্স পে'ত যিবিলাক মানুহে কাম কৰে অসম গভৰ্ণমেণ্টত, তেওঁলোকে হাউচ ৰেণ্ট এলাউন্স নাপায়। এইবাৰ আমি তেওঁলোকক 50% হাউচ ৰেণ্ট এলাউন্স দিম বুলি কৈছোঁ। আৰু NHM, SSAত কাম কৰা কৰ্মচাৰীসকলৰো যাতে এটা নিজৰ ঘৰ হয়, তেওঁলোকক আমি আপোন ঘৰ আঁচনিৰ সুবিধা তেওঁলোকলৈ সম্প্ৰসাৰণ কৰাৰ কথা আমি চিন্তা কৰিছোঁ। আমাৰ যি ইয়েৰ অফ বুকছ আছে, ইয়েৰ অফ বুকছত আমি এইবাৰ বহুতকেইটা নতুন কথা আগবঢ়াইছোঁ। গ্ৰন্থমেলা পাতিলে সহায়, 1,000 সৃষ্টিশীল লিখকলৈ 25,000 টকাৰ সাহায্য, আৰু চৰকাৰী কৰ্মচাৰীসকলক গ্ৰন্থমেলাৰ সময়ত আমি দৰমহাৰ লগত 1,000 টকা দিম, যাতে তেওঁলোকে গ্ৰন্থ কিনিব। কিন্তু গ্ৰন্থ কিনাৰ হিচাপখন তেওঁলোকে আহি অফিচত জমা দিব লাগিব। আমি ইলেক্ট্ৰিচিটি 120 ইউনিটলৈকে যিসকলে ব্যৱহাৰ কৰে, তাৰমানে আমাৰ 48 লাখ কনজিউমাৰে মাহত 120 ইউনিটতকৈ কম ব্যৱহাৰ কৰে। 1 মে'ৰ পৰা আমি ইলেক্ট্ৰিচিটিৰ যিটো মাচুল, তাক আমি পাৰ ইউনিটত 1 টকা হ্ৰাস কৰিম। অক্টোবৰ নৱেম্বৰ মাহত আমি চেষ্টা কৰিম আৰু কিছু হ্ৰাস কৰাৰ বাবে, অৰ্থাৎ ইলেক্ট্ৰিচিটিৰ বোজাও আমি ৰাইজৰ পৰা কমাবৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। এইবাৰ এটা আমি ডাঙৰ স্কিম হাতত লৈছোঁ, সেইটো হ'ল আমাৰ কৃষকসকলে যেতিয়া ধান
আমি তেওঁলোকৰ পৰা কিনো আমি তেওঁলোকৰ পৰা ভাৰত চৰকাৰে যিটো আমাক টকা দিয়ে সেইটো দামত আমি কিনো কিন্তু এইবাৰ আমি সিদ্ধান্ত লৈছো যে ভাৰত চৰকাৰে যিটো দাম দিয়ে তাৰ ওপৰত অসম চৰকাৰে 250 টকা দিব তাৰ মানে অহা 1 এপ্ৰিলৰ পৰা ধানৰ সমৰ্থন মূল্য অসমত 2550 টকালৈকে বৃদ্ধি হ'ব 2021 চনত এই মূল্য 600 টকা আছিল 600ৰ পৰা 2550 টকালৈকে বৃদ্ধি হ'ব সৰিয়হ যদি বিক্ৰী কৰে ভাৰত চৰকাৰে 5900 টকা দিয়ে আমি 500 টকা লগত দিম তাত 6500 টকালৈকে ই বৃদ্ধি পাব 6450 আৰু অহা ভৱিষ্যতে আমি আৰু এটা ঠিক কৰিছো যে জিলাবিলাকত আমি একোটা এফপিঅ নিৰ্মাণ কৰিম তেওঁলোকক আমি টকা দিম তেলটো ভাৰত চৰকাৰক বা নাফেডক বিক্ৰী কৰাতকৈ আমাৰ নিজৰ ডিস্ট্ৰিক্টতে তেলটো বনাই আগত যেনেকৈ তৃপ্তি বনস্পতি আছিল তেনেকুৱা খাটি ঘানিত পেৰা তেলৰ আমি এটা ব্ৰেণ্ড নিৰ্মাণ কৰিব খুজিছো অসমৰ বহুত আজিও আমাৰ জহা চাউল শিৱসাগৰৰ পৰা ভিয়েটনামলৈকে গৈছে আমাৰ এফপিঅ বিলাকে এই কাম কৰি আছে অসমৰ 500 এফপিঅক আমি 10 লাখ টকা কৰি একোটাকৈ আৰ্থিক অনুদান আগবঢ়াম ডিব্ৰুগড়ত অসম বিধানসভাৰ নিৰ্মাণ দৰঙত মেডিকেল কলেজ নিৰ্মাণ কেবাটাও আন্তঃগাঁথনিমূলক আঁচনিও আমি ইয়াতে সন্নিবিষ্ট কৰিছো দুটা খুব ভাল লগা আঁচনি ইয়াত আহিছে বন্য জীৱ জন্তুৱে যাতে বিদ্যুৎ পৰিবাহিত লাইনত খুন্দা খাই মৃত্যুবৰণ নকৰে তাৰ কাৰণে এবাৰ আমি ইনসুলেটৰ লগাম আৰু ই বহুত বন্য জীৱ জন্তুৰ জীৱন ৰক্ষা কৰিব হাতীয়ে যাতে প্ৰকৃত খাদ্য পায় তাৰ কাৰণে আমি নেপিয়াৰ গ্ৰাছ লগাম যাতে হাতীয়েও খাব পাৰে তাৰ পৰা কম্প্ৰেছ বায়োগেছো ওলাব পাৰে ৰিলায়েন্সৰ লগত আমি আমাৰ এমঅইউ হৈছিল ইনভেষ্টমেণ্ট সামিটৰ সময়ত চৰকাৰেও প্ৰচেষ্টা ল'ব আৰু ৰিলায়েন্সকো আমি কাৰ্বি আলং বা আন জাগাত য'ত আমাৰ মাটি আছে আমি নেপিয়াৰ গেছ কৰিবৰ কাৰণে আগবঢ়াম যাতে আমি বায়ো ৰিফাইনেৰী অসমত বনাব পাৰোঁ তেওঁলোকৰ লগত যিটো আমাৰ এমঅইউ হৈছিল কাজিৰঙাত যিমান পুৰণা গাড়ী আছে লোন আৰু ৰাজ সাহায্যৰে আমি গোটেইবিলাক গাড়ী ইভিলৈ ৰূপান্তৰ কৰিব খুজিছো যাতে কাজিৰঙাত বিদেশী পৰ্যটকসকল আহিলে আমি বহুতখিনি তেওঁলোকক সুবিধা দিব পাৰোঁ বিপ্লৱ শৰ্মা কমিটিৰ ৰিপৰ্টৰ ওপৰত আমি আলোচনা কৰিছো তিনিটা কথাৰে মই সামৰণি মাৰিম এপ্ৰিল মাহৰ পৰা অসমৰ চৰকাৰী যিকোনো নটিফিকেশ্যন ইংৰাজীৰ লগতে অসমীয়া ভাষাটো আমি প্ৰকাশ কৰিম লাহে লাহে এপ্ৰিলৰ পৰা ই গতি ল'ব 3 মাহ সময় লাগিব সেপ্টেম্বৰ মাহত আমি এছেম্বলিত এখন আইন আনিম যে অসমৰ বহুকেইটা ৰাজহ খণ্ডত অকল খিলঞ্জীয়া মানুহে মাটি কিনা বেচা কৰিব পাৰিব আৰু এখন আমি ইয়াতে সিদ্ধান্ত আনিছো ইণ্টাৰ ৰিলিজিয়ন ল্যান্ড ট্ৰান্সফাৰ চৰকাৰ বা মুখ্যমন্ত্ৰীৰ অনুমোদনতহে হ'ব পাৰিব হিন্দুৱে মুছলমানক মাটি বিক্ৰী কৰা মুছলমানে হিন্দুক মাটি বিক্ৰী কৰা এইটো চৰকাৰ বা মুখ্যমন্ত্ৰীৰ অনুমোদনতহে হ'ব পাৰিব তাৰ বিষয়েও বাজেটত আমি কৈছো এটা সৰু কথা কিন্তু বহুতখিনি সুবিধা হ'ব কেতিয়াবা ঘৰতে সৰু মিঠাতেলৰ ঘানি মিল এটা বহাবৰ কাৰণেও আমাৰ ল'ৰা ছোৱালী ৰেভিনিউ ডিপাৰ্টমেণ্টত অহা যোৱা কৰি থাকিব লাগে ল্যান্ড ক্লাছিফিকেশ্যন চেঞ্জৰ কাৰণে সেইকাৰণে ক্ষুদ্ৰ উদ্যোগীসকলক এইবাৰ আমি কৈছো তোমালোকে মাত্ৰ ফিজটো জমা দি দিবা ল্যান্ড ট্ৰান্সফাৰ উইল বিকাম অটোমেটিক তেনেকে অইল ইণ্ডিয়া লিমিটেডেও খেতিৰ মাটিত তেল উলিয়াই আছে তেওঁলোককো আমি কৈছো যে আপোনালোকে পইচাটো জমা দিলে মাটিটো কমাৰ্চিয়েল হৈ যাব কিন্তু খেতিৰ মাটিত আপোনালোকে তেল উলিয়াই থাকিব নালাগে সেই ধৰণে যদি কোনোবাই সোলাৰ কৰিব খোজে নিজৰ ঘৰৰ মাটিত তাৰো আমি অটোমেটিক তেওঁলোকক ল্যান্ড ট্ৰান্সফাৰৰ অনুমতি দিম বিপ্লৱ কমিটি আয়োগৰ পৰামৰ্শ মতে সত্ৰ আয়োগ গঠন কৰা হ'ব সত্ৰ আয়োগ ষ্টেটুটৰী হ'ব আসাম ৰেভিনিউ বোৰ্ডৰ সম্পূৰ্ণ পাৱাৰ থাকিব ডিসি সকলে সত্ৰৰ মাটিৰ ক্ষেত্ৰত ডিসিজ উইল বি সাবঅৰ্ডিনেট টু দা সত্ৰ আয়োগ অৰ্থাৎ ডিসি সকলে সত্ৰৰ মাটিৰ ক্ষেত্ৰত সত্ৰ আয়োগৰ অধীনতহে কাম কৰিব পাৰিব নিজা সিদ্ধান্ত ল'ব নোৱাৰিব সত্ৰ বোৰ্ডখনে অসমীয়াত আয়োগো হ'ব পাৰে তাৰ পিছত
ইয়াত আৰু এটা সিদ্ধান্ত লোৱা হৈছে যে চৰ অঞ্চলৰ মাটি জৰীপ কৰাৰ সিদ্ধান্ত লোৱা হৈছে, আবলটনৰ সিদ্ধান্ত লোৱা নাই, জৰীপ কৰাৰ সিদ্ধান্ত লোৱা হৈছে। চৰ অঞ্চলৰ মাটি জৰীপ কৰিলে গভৰ্ণমেণ্টৰ লেণ্ড বেংক বহুত বৃদ্ধি পাব। নেপিয়াৰ ধৰণৰ গ্ৰাছৰ যিবোৰ আমি কথা কৈছোঁ, আমি বহুতবিলাক কাম কৰিব পাৰিম, কাৰণ আজি বহু মাটি কোনো হিচাপ নোহোৱাকৈ একাংশ মানুহৰ হাতত আছে। মেজৰ এনাউন্সমেণ্টত মই 6-7টা কথা আপোনালোকক ক'ব খুজিছোঁ। মেডিকেল কলেজত যি নতুন ল'ৰা ছোৱালী আহিব, তেওঁলোকক এইবাৰ আমি নাৰ্ছিং হোমৰ পৰিৱৰ্তে মেডিকেল কলেজতে ৰাখিব খুজিছোঁ। গাড়ী লোনো দিম, ঘৰৰ লোনো দিম। প্ৰফেচাৰখিনিক পোষ্ট নাথাকিলেও আমি প্ৰমোশ্যন দিয়াৰ ব্যৱস্থা কৰিম। তেওঁলোকক নেশ্যনেল আৰু ইণ্টাৰনেশ্যনেল ছেমিনাৰত আমি যোৱাৰ ব্যৱস্থা কৰি দিম। দুটা মেজৰ এনাউন্সমেণ্ট। আমি অসমত বৰ্তমান গোটেই ভাৰতত কেঞ্চাৰ ট্ৰিটমেণ্টৰ প্ৰটন থেৰাপি মেচিন এপল' হস্পিটেলত আছে আৰু বোম্বাই টাটা মেমৰিয়েলত আছে। গভৰ্ণমেণ্ট ছেক্টৰত ভাৰতৰ ভিতৰতে প্ৰথম প্ৰটন থেৰাপি, প্ৰটন বিম থেৰাপি উইল কাম টু গুৱাহাটী। ছেকেণ্ড, অসমে নিজা এটা উপগ্ৰহ লঞ্চ কৰিব। উই আৰ গোয়িং টু লঞ্চ এ ছেটেলাইট ইন এছ'চিয়েশ্যন উইথ ইছৰ'। এই ছেটেলাইটটো ভাৰত বা পৃথিৱীত ঘূৰি নাথাকে। ছেটেলাইট আমি বহুত দেখিছোঁ, কিন্তু এই ছেটেলাইট যিহেতু এটা নিৰ্দিষ্ট গতিপথত ঘূৰি থাকে, অসমত সি নাথাকে। কিন্তু অসমৰ আকাশত যদি আমাৰ এটা ছেটেলাইট এনি টাইম উৰি থাকে, বাংলাদেশী এজন আহিলেও ছেটেলাইটটোৱে আমাক ক'ব পাৰিব। ব্ৰহ্মপুত্ৰৰ বানপানীৰ বিষয়ে অৰুণাচলত পানী থাকোঁতে আমাক ক'ব পাৰিব। আৰু এই ছেটেলাইটটো যদি আমি পাওঁ, তেতিয়াহ'লে খেতিৰ ওপৰত বতৰ কেনেকুৱা হ'ব 3 মাহ আগতে আমাক ক'ব পাৰিব। So Assam will be the first state in our country to have our own satellites. Finally, আমি আৰু দুটা নতুন কাম কৰিব খুজিছোঁ, যিটো আগত কৰ্ণাটকে এনাউন্স কৰিছে। নেটফ্লিক্স দেখিছে, কিন্তু নেটফ্লিক্সৰ দৰে আমি অসমৰ এটা OTT প্লেটফৰ্ম বনাব খুজিছোঁ, যাতে ভূপেন হাজৰিকা, জয়ন্ত হাজৰিকা, ডক্টৰ বেজবৰুৱাৰ পৰা আৰম্ভ কৰি অসমৰ সকলো সাংস্কৃতিক সম্পদ এই OTT প্লেটফৰ্মত আমি সংৰক্ষণ কৰিব পাৰোঁ। আছাম উইল বি দ্য ফাৰ্ষ্ট ষ্টেট অৰ মে বি ছেকেণ্ড, কাৰণ কৰ্ণাটকে এনাউন্স কৰিছে, আমিও এনাউন্স কৰিছোঁ, কোন আগত কৰিব পাৰে নাজানো, কিন্তু আছাম উইল বি দ্য ওৱান অফ দ্য ফাৰ্ষ্ট ষ্টেট টু হেভ আৱাৰ অ'ন OTT প্লেটফৰ্ম, যাতে আমি অসমৰ কলা সংস্কৃতিক আমি সংৰক্ষণ কৰিব পাৰোঁ। ছেটেলাইটে হওক, প্ৰটনে হওক, আমাৰ নিজৰ OTT প্লেটফৰ্মে হওক, এই গোটেই বাজেটখন আপোনালোকে যেতিয়া চাব, তেতিয়া ভৱিষ্যতৰ এখন অসমৰ কল্পনা পাব, যিখন অসম ভাৰতৰ বৌদ্ধিক, অৰ্থনৈতিক, সামাজিক, ৰাজনৈতিক নেতৃত্ব ল'ব। তেনেকুৱা এখন অসমৰ ভৱিষ্যত, অসমৰ স্বপ্নৰে আমি এইবাৰৰ বাজেটখন আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। বিত্তমন্ত্ৰী অজন্তা নেওগ ডাঙৰীয়ানীক ধন্যবাদ জনাইছোঁ। কোনো নতুন টেক্স নাই, বৰঞ্চ চাহ উদ্যোগক কেঁচা পাতৰ ওপৰত যি কৰ আৰোপণ কৰা হয়, তাক আমি 2 বছৰৰ কাৰণে ৰেহাই দিছোঁ। মাহত 15,000 টকালৈকে উপাৰ্জন কৰা সকলো ব্যক্তিক আমি প্ৰফেশ্যনেল টেক্সৰ পৰা ৰেহাই দিছোঁ। এতিয়া দোকান পোহাৰত কাম কৰা আমাৰ কৰ্মচাৰীসকলে প্ৰফেশ্যনেল টেক্স দিব নালাগিব, কাৰণ সকলোৰে দৰমহা প্ৰায় 15,000ৰ তলত, তাৰো সুবিধা পাব। প্ৰাদেশিকৰণসকলৰ লগতে গাঁওবুঢ়াৰ দৰমহা বৃদ্ধি, আমাৰ আশা অংগনবাদীৰ দৰমহা বৃদ্ধি, তাৰ লগত বাণীকান্ত কাকতি কম্পিউটাৰ লিটাৰেচিত কাম কৰা লোকসকলৰ প্ৰতিও দৰমহা বৃদ্ধি, 60 বছৰলৈকে চাকৰি, ফুল মেডিকেল ৰিইম্বাৰ্চমেণ্ট। আমি ৰাইজে ভোগ কৰি থকা বহুতবোৰ সমস্যা, কৰ্মচাৰীসকলৰ OPSৰ সমস্যা, বহুতবোৰ সমস্যা আমি এই বাজেটৰ জৰিয়তে দূৰ কৰাৰ বাবে প্ৰচেষ্টা কৰিছোঁ। এখন নতুন অসমৰ সপোনেৰে অত্যন্ত শক্তিশালী বাজেট এখন আগবঢ়োৱাৰ বাবে নিৰ্বাচনৰ বছৰতো আমি আমাৰ লক্ষ্যৰ পৰা বিচলিত নহয়, দূৰলৈকে চিন্তা কৰিব পৰা এখন বাজেট উপস্থাপন কৰাৰ বাবে মই বিত্তমন্ত্ৰী অজন্তা নেওগ ডাঙৰীয়ানীক আকৌ এবাৰ ধন্যবাদ জনাইছোঁ। You have presented the government has a very futuristic budget, and it is a budget of many firsts in the country as well. It's a budget which looks at technology and future. How could you sum up? You have to sum up
given to the Assam and what is given to the entire country? You see, whenever election come, a political party always presents a budget which is more beneficiary driven. We are continuing our effort to empower poor and middle class, but at the same time, we have not deviated from our strong commitment to make Assam one of the front-running state in our country. In this budget, we have announced a proton beam therapy so that Assam can become a place for medical tourism. After our effort to set up 17 hospitals with Tata, this is the next step which we have taken, and this is one of the first in the country. We have spoken about launching a satellite of our own because Assam is a flood-prone state. We need a satellite which is dedicated and which run within the geographical territory of Assam. We have announced that in association with Indian Space Research Organization, we will launch a Assam-specific satellite so that we can manage our border well. We can contribute in the farming sector. We can also predict floods. We have also announced to Assam, we want to take Assam as an emerging soft power. That is why we have also announced OTT platforms of our own. We have also spoken to convert Assam to a carbon economy. Many countries in the world produce carbon, but they can invest in green power in Assam so that their carbon offset they can get in Assam. So that will make Assam a next industrial destination. Overall, our contribution into the national GDP now in percentage terms over and above the national GDP. If nation's GDP is growing at 9%, Assam is growing at 13%. Our capital expenditure has increased from in last 10 years from mere 3,000 crores to total 25,000 crores this year. So we are growing at a very fast pace. While dealing with human, we have not forgetting about our wildlife. We have announced many fasts, like insulating our power cables so that animal doesn't killed in those kind of accident. We have spoken about Napier gas so that we can give fodder to the elephant, so that we can eliminate human-elephant conflict. So many fasts in the budget. We want to take Assam into that direction, and I hope that we will be able to fulfill our commitment. Regarding the land you have mentioned, can you just regarding the land you have mentioned? Landot এইটো হ'ব যে অসমৰ selected revenue blockত we have tried to implement the recommendation of Justice Biplab Sharma Committee in regards to the clause 6 of Assam Accord. Under this, we will ensure that in selected revenue blocks, only indigenous people of Assam can indulge in sale and purchase of lands. So that was one of the recommendations which we have accepted. Assam is a very sensitive state. We want to avoid all kind of communal disturbances. So we have banned inter-religion transfer of land in last year in view of certain difficult situation. But those kind of ban cannot continue under the Constitution of India. So we have allowed now inter-religious sale and purchase of lands, but that will only happen with the approval of state government, so that we can specifically consider, scrutinize each and every proposals, and thereafter we can allow. Yes, we want to create 100 villages which will be AI powered, drone technology.
So if you look, we are talking about carbon neutral economy. We have taken about AI neutral, AI driven smart village. We have spoken about bamboo city, that in Guwahati here from onwards, whoever construct any building, they have to have 5% component of bamboo. So we are bringing many fast, so that we can harness Assam and we can convert Assam as a sustainable economy. So we want to convert Guwahati as a bamboo city. We have also spoken about metro inland water transport, that there will be the new water metro, new terminal we are doing at Sukleshwar. From there, through water metro, we will be able to go to the airport. We are also will now engage a consultant to connect Guwahati airport from Khanapara veterinary field through the ropeway. So Varanasi has already done that project. We want to follow that. So you will see many fast. So tomorrow I am going to speak in assembly, then I will be able to throw many lights. But there are many things. The main point that in spite of election, our budget shows that how much confident we are. So this budget is reflections of our confidence, our emergence into the national scenario. In a way, this budget reflects resurgence of Assam. You have also said that the SAR areas, land in SAR areas will be surveyed. So are you also trying to free it from the classes of that is not the commitment. What we have said, that so far the SAR area lands has been actually controlled by the matabbars. Poor and downtrodden people doesn't have any land rights. So there are two kind of situation will emerge. Once you settle the SAR area, there will be, even if you decide that you will give poor and downtrodden land as per the land policy, there will be a huge surplus of land banks. So that can be utilized for green economy. You can put solar, you can create Napier, so lots more opportunity will emerge. You can adopt modern cultivation, many things. So our idea is to ensure social justice, give the land to poor and downtrodden, but 2/3 of the SAR area lands will be released for future government activities. So, but while doing so, our commitment is now only for survey. On settlement, we will speak to all Assam Students Union, Assam Sahitya Sabha. We will take everybody into confidence. So today we are not discussing about settlement. We are discussing only about survey and future possibility, which we have never unlocked. So, আমি আপোনালোকে জানে যে যেটো কৃত্ৰিম উপগ্ৰহ আকাশলৈ নিক্ষেপ কৰা হয়, সেই কৃত্ৰিম উপগ্ৰহবিলাক সমগ্ৰ বিশ্বত তেওঁলোকে ঘূৰি থাকে বা ভাৰতত ঘূৰি থাকে। গতিকে সৌৰজগতত যেনেকৈ গ্ৰহ উপগ্ৰহই বিৱৰ্তন কৰি থাকে, কৃত্ৰিম উপগ্ৰহ এটাইও তেওঁক দিয়া নিৰ্দিষ্ট গতিত তেওঁ বিৱৰ্তন কৰি থাকে। সেইকাৰণে অসমত যদি আমি স্যাটেলাইট ডাটা এটা বিচাৰোঁ, যেনেকৈ মই আপোনালোকে ক'লোঁ যে উমৰাংচুত মাজত কয়লা দুৰ্ঘটনা হ'ল, আপোনালোকে আমাক কৈ আছে, মই এটা বিধানসভাত ৰিপ্লাই দিম, এই গোটেই ৰেড হোল মাইনিংবিলাক ক্ৰিয়েট কৰা হৈছিল কংগ্ৰেছ চৰকাৰৰ দিনত। কিন্তু এই ডেটাটো পাওঁতে মোক কিমান দিন লাগিলে? 45 ডেজ। কাৰণ মোৰ কোনো স্যাটেলাইট নাই, বেলেগ স্যাটেলাইটক বিচাৰি বিচাৰি আমি উলিয়াব লাগে যে সেই সময়ত কোনটো স্যাটেলাইট উমৰাংচুৰ ওপৰত আছিল। যিটো স্যাটেলাইট উমৰাংচুৰ ওপৰত আছিল তাৰ পৰাহে মই এই ডাটাখিনি পাম যে এই এক্সিডেণ্ট হোৱা দিনটোত আকাশৰ ওপৰত সেই দিনটোত কোনটো স্যাটেলাইট আছিল। যদি এটাও স্যাটেলাইট নাছিল, আমি একো ডেটা নাপাম। সেইকাৰণে আমাৰ নিজৰ ভৌগোলিক সীমাবদ্ধতাৰ ভিতৰত আমাৰ যদি এটা স্যাটেলাইট থাকে, প্ৰতিদিনে যদি স্যাটেলাইটটো কৰিমগঞ্জৰ ফালে গৈ থাকে, শ্ৰীভূমিৰ ফালে যায়, মানকাছাৰৰ ফালে যায়, বিদেশী আহিলে আপুনি গম পাব। যদি প্ৰতিদিনাই স্যাটেলাইটটো ঘূৰি ফুৰে, বানপানী অহাৰ আগতেই নদীত, অৰুণাচলত নদীৰ পানীটো স্যাটেলাইটে বহুত দিন আগতেই দেখা পাব। সেইকাৰণে আমি অসমৰ এটা নিজৰ কৃত্ৰিম উপগ্ৰহ এটা
আমি লঞ্চ কৰিব খুজিছোঁ ইছৰোৰ লগত কথা পাতি প্ৰাৰম্ভিক আলোচনা হৈছে কিন্তু বাজেটত যিহেতু ইট উইল কষ্ট এৰাউণ্ড 450 to 500 crores আমি বাজেট প্ৰভিজন কৰিছোঁ আৰু এই বছৰত আমি সেই দিশত আগুৱাই যাম এইটো আপোনাৰ মানসিকতা মই কোনজন মানুহক কিনিব খুজিলে আপুনি কওক আপোনালোকে কৈছিল কৰ্মচাৰীক OPS দিব লাগে আপোনালোকে নিজৰ কথাবোৰ নিজেই পাহৰি যায় আপোনালোকে পেপাৰত লিখি থাকে এইবোৰ কথা দুখীয়া প্ৰজা দুখীয়া ঘৰ আপোনালোকে লিখা কথাবোৰ কৰিলে আকৌ আপোনালোকে প্ৰশ্ন সোধে আপুনি কোন পেপাৰ তো ND24 এইবোৰ বাতৰি দেখুৱাই থাকে যে OPS নাই আমাৰ চিকিৎসা বেয়া নাই এইবিলাকতো আপুনিয়ে কৈ থাকে আৰু আপুনি যদি ND24 এনেকুৱা কৰে অৰুণোদয় হিতাধিকাৰীবিলাকে আপোনাৰ টিভি চোৱা বন্ধ কৰি দিব TRP কমি যাব কোনো সেইকাৰণে কংগ্ৰেছ UDFক অৰুণোদয় মানে ভোট নিদিয়ে ইলেকশ্যন হাৰি থাকে এতিয়া আপোনাৰ টিভিটো আপুনি এনেকুৱা লাইনত লৈ যাব খুজিছে নেকি কংগ্ৰেছ আৰু UDFক আপুনি আপোনাৰ টিভিটো কংগ্ৰেছ UDF কৰিব খুজিছে নেকি বিজেপিৰ প্ৰতি থাকক TRP বাঢ়িব কাৰণ অৰুণোদয় হৈ গ'ল মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা হৈ গ'ল অসমৰ গোটেই মানুহখিনিতো বিজেপিৰ লগত আপোনাৰ টিভিটো যদি বাংলাদেশত চলাব লাগে আমাৰ বিৰুদ্ধে কওক যদি অসমত চলাব লাগে আমাৰ সপক্ষে ক'ব লাগিব আৰু সেইকাৰণে আমাৰ সপক্ষে কোৱা টিভি TRP বেছি হয় নহয় যোনে বিজেপিৰ সপক্ষে ক'ব তাৰ TRP বাঢ়িব যোনে বিজেপি বিপক্ষে ক'ব তাৰ TRP কমিব কাৰণ মানুহটো আমাৰ লগত UDF কংগ্ৰেছৰ লগত ক'ত মানুহ আছে তেওঁলোকে মহিলাক ইমান দিন আছক যোৱাকালি কংগ্ৰেছৰ সংসদ গৌৰৱ গগৈয়ে কৈছে যে 10,000 টকাটো মহিলাবিলাকক নিদিলে মুখ্যমন্ত্ৰীয়ে কোৱাৰ পিছত এতিয়া মই 1 তাৰিখৰ পৰা দিম বুলি কওঁতে তেওঁ কৈছে হিতাধিকাৰী সৃষ্টি কৰিছিল তুমিয়ে কিয় কথাটো উলিয়ালা আজি যদি মই 2 মাহ অৰুণোদয় বন্ধ কৰি দিওঁ কংগ্ৰেছৰ পৰা সুধি লওকচোন হুলস্থুল কৰিব নে আপোনাৰ কথা মতে মই মানি ললো অহা মাহত অৰুণোদয় নিদিওঁ ND24ৰ কথা মতে হ'ব যোনে মোক সোধে মই কম যে ND24 কৰাৰ কাৰণে বন্ধ কৰি দিছোঁ তাকত আছে না অখিল গগৈ কোৱা মতে মই বন্ধ কৰি দিম তাক সুধিব তাকত আছে নেকি শিৱসাগৰত অৰুণোদয় মই 2 মাহ বন্ধ কৰি দিওঁ অখিল গগৈ বানপানীতকৈও দূৰেৰে উৰি গুচি যাব বানপানী স্পীড কম হ'ব অখিল গগৈক উৰুৱাই লৈ যোৱা স্পীডটো বেছি হ'বগৈ এইবিলাক যি কথা ক'লে মানুহৰ শত্ৰু বুলি প্ৰমাণিত হয় সেই কথা ক'ব নালাগে ইমান দুখীয়া মানুহে 1250 টকা পায় দুখীয়া মানুহকেইটাৰ প্ৰতি ইমান কিয় চকু আগতেতো অখিল গগৈ চকু লুহিয়া টুহিয়াৰ লগত আছিল আজিকালি চকু অৰুণোদয় হিতাধিকাৰীৰ লগত হৈ গ'ল তাৰমানে সেইবিলাকৰ লগত কম্প্ৰমাইজ হৈ গ'ল এটা 1250 টকাৰ পৰাতো কমিশ্যন দিব নোৱাৰে সেইকাৰণে সেইকেইটাৰ পিছত লাগি থাকে এইটো কিবা যুক্তি হ'ব পাৰে নেকি ইমান ভাল আঁচনি দেখাৰ পিছতো তেওঁ এই অৰুণোদয় কেইটাই চকুত পৰিল হয় নহয় চাই ল'ব যদি ND24 বিচাৰে মই বন্ধ কৰি দিম আৰু কিবা আছে নাই ঠিক আছে ধন্যবাদ